আশ্ৰয় শিবিৰলৈ পৰিণত সুন্দৰী দিয়া সত্ৰ এয়া ৰাজ্যৰ সত্ৰীয়া সংস্কৃতি তথা মহাপুৰুষীয়া পৰম্পৰাৰ কেন্দ্ৰস্থল বৰপেটাৰ সুন্দৰী দিয়া সত্ৰৰ দৃশ্য এই সত্ৰখনৰ চৌহদত সীমাহীন দুখ কষ্টৰ মাজেৰে দিন অতিবাহিত কৰিছে বিধ্বংসী বানে গৃহহাৰা কৰা এইসকল লোকে সত্ৰত আশ্ৰয় লৈ আছে ১৫০ শতাধিক পৰিয়ালে অস্বাস্থ্যকৰ পৰিৱেশত গৰু ছাগলীৰ সৈতে সহাৱস্থান বানাক্ৰান্তৰ মঙলদৈ ৰঙামাটিত মাথৌৰিয়েই আশ্ৰয়স্থল বন্যাত্ৰৰ সপোন ভগাৰ পিছত দুৰ্ভগীয়া কৃষকৰ হাহাকাৰ বানে ধুই নিলে পথাৰৰ সোণগুটি পানীৰ তলত গজালি মেলিছে পকা ধানে বহুত দুখ হৈছে আমাৰ বহুত কষ্টৰে আমি তাৰমানে খেতিখিনি কৰি আমি চকু পানী মুচি মুচি তাৰমানে আমি খেতি চপাব লগা হৈছে বাকী আগে ধৰ ধুনীয়াকৈ সামৰিছিলোঁ শালি ধানৰ খেতিৰ নিচিনাকৈ এতিয়া এইবাৰ আমাৰ ধানখিনি পচি গ'ল সংহাৰী বানৰ পিছত বানাক্ৰান্তৰ মাজত চিকিৎসা সেৱা আগবঢ়াইছে CRPFৰ 136 বেটেলিয়ানে দলগাঁৱৰ ধুলাত বানাক্ৰান্তৰ মাজত CRPFৰ স্বাস্থ্য শিবিৰ এতিয়াও পানীৰ তলত হাজোৰ পচৰীয়া অঞ্চলৰ একাংশ গাঁও আজি হাজোৰ বানপীড়িত অঞ্চল পৰিদৰ্শন কৰে মুখ্যমন্ত্ৰীৰ OSD হেমন্ত চৌধুৰীয়ে নগাঁও জিলাৰ ৰহাত ধ্বংসস্তূপত পৰিণত একাংশ ঘৰ দুৱাৰ বিধ্বস্ত হৈছে অঞ্চলটোৰ বাটপথ ব্যাহত হৈছে সৰ্বসাধাৰণ ৰাইজৰ স্বাভাৱিক জীৱন যাত্ৰা এইটো মানে ভাঙি লৈ গৈছে যে ভাঙি লৈ গৈছে মানে পাথৰবিলাক চব ভিতৰত ইমান কৰি দিলে দেখিছেই নহয় আপুনি আৰু ব্ৰহ্মপুৰত পানী কমিছে কিন্তু এতিয়াও বিভীষিকা পাৰ হোৱা নাই পৰিত্যক্ত হৈ আছে পাখিমৰীয়া মৌজাৰ এইখন জলাহ গাঁও এতিয়াও শিবিৰতে দিন কটাইছে বন্যাত্ৰই এতিয়া কিছুমান মৃত্যু ঘৰত গৈছে কিছুমান আপোনাৰ শিবিৰত আছে আৰু কিছুমান আপোনাৰ টাউনৰ ফালে ঢাল লৈছে মানুহখিনিয়ে ইপিনে ৰঙিয়াত পানী কমাৰ লগে লগে মাছৰ উজান উঠিছে মাছলৈ বুলি ওলাই আহিছে এইসকল লোক এনেদৰে লাহে লাহে বানৰ প্ৰকোপ কমি অহাৰ লগে লগে বিভিন্ন দিশত ব্যস্ততা বাঢ়িছে বানাক্ৰান্তৰ ৰাইজৰ ব্যুৰ' ৰিপৰ্ট প্ৰাগ নিউজ